অসম মাধ্যমিক শিক্ষা পৰিষদে গুৰুত্বপূৰ্ণ জাননী দিছে আৰু 4-5 মাৰ্চত অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত হাই মাদ্ৰাসাৰ ব্যৱহাৰিক পৰীক্ষা। পুৱা 9 বজাত অনুষ্ঠিত হ'ব ব্যৱহাৰিক পৰীক্ষাসমূহ আৰু 11 মেৰ পৰা আৰম্ভ হ'ব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাসাৰ লিখিত পৰীক্ষাসমূহ। 2 জুনত অনুষ্ঠিত হ'ব ইচ্ছুক পৰীক্ষাৰ্থীৰ বাবে দিছা পৰীক্ষা। আমি পুনৰবাৰ জনাইছো আসাম দক্ষৰ দৰ্শকসকলক যে অসম মাধ্যমিক শিক্ষা পৰিষদৰ এক গুৰুত্বপূৰ্ণ জাননী 4 আৰু 5 মাৰ্চত অনুষ্ঠিত হ'ব হাইস্কুল শিক্ষান্ত তথা হাই মাদ্ৰাসাৰ ব্যৱহাৰিক পৰীক্ষাসমূহ আৰু পুৱা 9 বজাৰ পৰা অনুষ্ঠিত হ'ব এই পৰীক্ষা আৰু 11 মেৰ পৰা আৰম্ভ হ'ব হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাসাৰ লিখিত পৰীক্ষা। 2 জুনত অনুষ্ঠিত হ'ব ইচ্ছুক পৰীক্ষাৰ্থীৰ বাবে দিছা পৰীক্ষা। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত, আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত, আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত, আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত, আপোনাৰ আপোন চেনেল আসাম টকছ উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত